নমস্কাৰ, স্তুতি গোস্বামী নামৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পাঁচবিধ ঘৰুৱা স্বাস্থ্যকৰ পানীয়। আহক তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো চাওঁ। ইয়াৰে প্ৰথমবিধ হ'ল ভীমকলৰ জুচ। ভীমকল অতি সহজতে পোৱা বস্তু। আমাৰ ঘৰত থকা ভীমকল এঠোকা পকাৰ পাছত মই তিনিটা ভীমকল লৈ লৈছিলোঁ। ভীমকলকেইটাৰ বাকলি গুচাই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া এটা ব্লেণ্ডাৰত ভীমকলৰ টুকুৰাকেইটা দি লগত এগিলাচ পানী দি দিলোঁ আৰু ব্লেণ্ড কৰি ল'লোঁ। এয়া ব্লেণ্ড কৰি হৈ গ'ল আৰু এতিয়া এখন চেকনিৰে এইখিনি মই চেকি ল'ম। এতিয়া চেকি হোৱাৰ পাছত ভীমকলৰ ৰসখিনি এতিয়া এটা গিলাচত মই এইখিনি লৈ ল'ম আৰু ইয়াতে অকণমান ক'লা নিমখ মিহলাই দিম। ক'লা নিমখ মিহলাই দিলে এইটো খাবলৈ বেছি টেষ্টি হয়। আৰু এয়া আমাৰ ভীমকলৰ জুচ ৰেডি। এতিয়া আহোঁ ছেকেণ্ড জুচটোলৈ আৰু এইটো হ'ল বিটৰুট জুচ। এই জুচবিধৰ কাৰণে মই লৈছোঁ দুটা বিট আৰু বিটকেইটা বাকলি গুচাই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ আৰু এটা গ্ৰাইণ্ডাৰত এগিলাচ পানীৰ সৈতে এইকেইটা গ্ৰাইণ্ড কৰি ল'লোঁ। এয়া গ্ৰাইণ্ড কৰি হৈ গ'ল আৰু এতিয়া এখন চেকনিৰে মই এইটো চেকি ল'ম। এয়া চেকি হৈ গ'ল। এতিয়া এটা গিলাচত এয়া মই লৈ ল'ম আৰু ইয়াতে দি দিম অকণমান ক'লা নিমখ, যি ইয়াৰ সোৱাদটো বৃদ্ধি কৰি তোলে। এয়া আমাৰ দ্বিতীয়বিধ জুচো ৰেডি। এতিয়া আহোঁ তৃতীয়বিধ জুচ হ'লে, এইটো হ'ল ডালিমৰ জুচ। ইয়াৰ কাৰণে মই লৈছোঁ আধা কেজি ডালিম আৰু ডালিমখিনিৰ পৰা গুটিখিনি উলিয়াই ল'লোঁ। এতিয়া এটা গ্ৰাইণ্ডাৰত এটা গিলাচৰ চাৰিভাগৰ এক অংশ পানী লৈ এইখিনি গ্ৰাইণ্ড কৰি ল'ম। এয়া গ্ৰাইণ্ড কৰি হৈ গ'ল আৰু এতিয়া এইখিনি চেকি লৈছোঁ। চেকি হোৱাৰ পাছত এইখিনি ৰসখিনি মই গিলাচত লৈ ল'ম আৰু ইয়াতে দিম অকণমান ক'লা নিমখ, যি ডালিমৰ সোৱাদটো আৰু বঢ়াই তুলিব। এয়া আমাৰ ডালিমৰ জুচো ৰেডি। এতিয়া আহোঁ কমলাৰ জুচলৈ। ইয়াৰ কাৰণে মই লৈছোঁ প্ৰায় আধা কেজি কমলা আৰু কমলাখিনি এনেকৈ বাকলি গুচাই ইয়াৰ ফুটাবিলাকৰ পৰা গুটিকেইটা আঁতৰাই ল'লোঁ আৰু তাৰ পাছত ইয়াৰ এটা ব্লেণ্ডাৰত দি ল'লোঁ। আৰু ইয়াত মই পানী ব্যৱহাৰ কৰা নাই আৰু এইখিনি মই এতিয়া চেকি ল'ম। আপোনালোকে কমলাৰ গুটিকেইটা আঁতৰাই ল'ব, যদি কমলাৰ গুটিকেইটাও পিছ খাই যায় তেন্তে খাবলৈ অকণমান টিটিকি টিটিকি লাগে। এতিয়া কমলাৰ ৰসখিনি ওলাই গ'ল আৰু এতিয়া মই এটা গিলাচত লৈ ল'ম। এটা কথা মন কৰিব, এইখিনি গ্ৰাইণ্ড কৰোঁতে মই কিন্তু এটোপালো পানী ব্যৱহাৰ কৰা নাই আৰু ইয়াতে দিছোঁ মই অকণমান ক'লা নিমখ। আৰু এয়া আমাৰ কমলাৰ জুচ ৰেডি। এতিয়া আহোঁ শেষৰটো জুচলৈ, এইটো হ'ল আঙুৰৰ জুচ। ইয়াৰ কাৰণেও মই লৈছোঁ প্ৰায় আধা কেজি আঙুৰ। আঙুৰখিনি ঠাৰিৰ পৰা আঁতৰাই ধুই ল'লোঁ। আৰু এটা ব্লেণ্ডাৰত দি এইখিনি ব্লেণ্ড কৰি ল'লোঁ আৰু ইয়াতো মই এটোপালো পানী ব্যৱহাৰ কৰা নাই।
ব্লেন্ড কৰি হোৱাৰ পাছত এইখিনি মই এটা চেকি লম আৰু ৰসখিনি উলুৱাৰ পাছত এটা গিলাছত লৈ ইয়াতো মই দিম অকণমান কলা নিমখ আপোনালোকে কলা নিমখ নিদিয়াকৈও খাব পাৰে কিন্তু মোৰ কলা নিমখ দি খাই ভাল লাগে কাৰণে মই অকণমান কলা নিমখ দি দিওঁ আৰু এয়া আমাৰ আঙুৰৰ জুচ ৰেডি এই জুচ কেইবিধ বহুতেই স্বাস্থ্যকৰ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোকে থাকিলে ধন্যবাদ